আজি আৰু এটা মোৰ আটাইতকৈ প্ৰিয় ৰেচিপি লৈ আহিছোঁ। কি হয় ধৰিব পাৰিছেনে? হয়, ঠিকেই ধৰিছে। আজিৰ ৰেচিপিটো হ'ল কঁঠালৰ গুটিৰ তৰকাৰী। শুনিলেই খাবলৈ মন যায়, নহয়নে? গতিকে বলক আৰম্ভ কৰোঁ। বনাবলৈও একেবাৰে সহজ হয় আৰু খাবলৈও খুবেই টেষ্টি হয়, বহুত বেছি টেষ্টি। আপুনি এই ধৰণে যদি এবাৰ বনাই খায়, সদায় খাই থাকিবলৈ মন যাব, বাৰে বাৰে খাবলৈ মন যাব। মোৰ খুবেই প্ৰিয়, গতিকে আপোনালোকলৈ ৰেচিপিটো আগবঢ়ালোঁ। আগতো মই এই ৰেচিপিটো শ্বেয়াৰ কৰিছিলোঁ, আজি অলপ বেলেগ ধৰণে বনাম। গতিকে বলক আৰম্ভ কৰোঁ। প্ৰথমতে মই কেৰাহী এটাত পানী আৰু নিমখ এচামুচ দিছোঁ আৰু ইয়াত এতিয়া আলু আৰু কঁঠাল গুটিখিনি সিজাই ল'ম। আলুখিনি সম্পূৰ্ণকৈ সিজাই ল'ব নালাগে, হাফ বইল কৰি ল'ম। আলুৰ পৰিমাণটো আপোনালোকে প্ৰয়োজন অনুসৰি ল'ব পাৰে। তৰকাৰীত আলু কেইটামান দিলে খায়ো ভাল লাগে, নহয় জানো? আলুখিনি আমাৰ হাফ বইল হৈ গ'ল, প্ৰায় সিজি গৈছে, গতিকে মই কেৰাহীৰ পৰা নমাই লৈছোঁ আৰু এই একেইখিনি পানীতে এতিয়া মই কঁঠাল গুটিখিনিও সিজাই ল'ম। কঁঠাল গুটিৰ ওপৰৰ বগা বাকলিখিনি গুচাই লৈছোঁ আৰু তাৰপিছত ভালদৰে ধুই লৈ এতিয়া এইখিনি সিজাই ল'ম আৰু আলু সিজোৱা পানীতেই মই কঁঠাল গুটিখিনিও সিজাই ল'ম। আপুনি বিচাৰিলে আলুৰ লগত কঁঠাল গুটিখিনি একেলগে সিজাই ল'ব পাৰে, কিন্তু ৰঙা পৰিব বুলি মই একেলগে দিয়া নাই। কঁঠাল গুটিখিনিও হাফ বইল কৰি লৈছোঁ আৰু এয়া চাওক পানীখিনি সম্পূৰ্ণকৈ ৰঙা পৰিছে, সেইকাৰণে মই আলুৰ লগত একেলগে সিজোৱা নাই। এতিয়া কঁঠাল গুটিখিনিও কেৰাহীৰ পৰা নমাই ল'ম। কঁঠাল গুটিখিনি ঠাণ্ডা পানীত তিয়াই থৈ দিম আৰু অলপ চুব পৰাকৈ ঠাণ্ডা হ'ব দিম আৰু ঠাণ্ডা হৈ যোৱাৰ পিছত ওপৰৰ এই ৰঙা বাকলিখিনিও এৰুৱাই পেলাম আৰু সিজাই ল'লে যিহেতু বাকলিখিনি কোমল হৈ যায়, তেতিয়া এৰুৱাবলৈ সুবিধা হয়। তাৰপিছত মছলাৰ বাবে মই লৈছোঁ এটা ডাঙৰ পিঁয়াজ, অলপ আদা টুকুৰা, কেইফুটামান নহৰু, 2 খিলা তেজপাত আৰু 2টা শুকান জলকীয়া। এই মছলাখিনি এতিয়া মই মিক্সিৰ জাৰ এটাত দি পেলাই ভালদৰে গ্ৰাইণ্ড কৰি লৈ মছলা পেষ্ট বনাই ল'ম। আজি ঘৰত কেঁচা জলকীয়া নাই, কেঁচা জলকীয়া শেষ হৈছে, সেইকাৰণে দিব নোৱাৰিম, কিন্তু আপোনালোকে সোৱাদ অনুসৰি দি দিব। মছলা পেষ্টখিনি ৰেডি হৈ গ'ল, এইখিনি এতিয়া মই বাতি এটাত উলিয়াই থৈ দিম। আৰু এয়া চাওক, বঢ়িয়াকৈ মই কঁঠাল গুটিৰ ওপৰৰ ৰঙা বাকলিখিনি এৰুৱাই পেলালোঁ। ভিতৰৰ এই বগা অংশখিনিহে অকল ব্যৱহাৰ কৰিম। তাৰপিছত এতিয়া গৰম কেৰাহী এটাত মিঠাতেল অকণমান দি দিছোঁ। জোখ অনুপাতে আপোনালোকে তেলৰ পৰিমাণটো দিব পাৰে। তেলখিনি গৰম হৈ গ'ল, গতিকে ইয়াত এতিয়া মই সিজাই লোৱা আলু আৰু কঁঠাল গুটিখিনি ভাজি ল'ম আৰু জুইটো ল' টু মিডিয়ামত ৰাখিব। ইয়াত মই অলপ হালধি গুড়ি দিছোঁ আৰু অলপ নিমখ দি দিম। কঁঠাল গুটি আৰু আলুখিনি যিহেতু আগতীয়াকৈ আমি সিজাই লৈছোঁ, অলপ ভাজি ল'লে ভাল হ'ব, খাই বেছি ভাল লাগিব তেতিয়া। এচামুচ নিমখো দি দিলোঁ। এইখিনি এতিয়া ল' টু মিডিয়াম জুইত ৰাখি অলপ সময় ভাজি ল'ম, অলপ ৰঙচুৱা পৰালৈকে ভাজিব লাগিব। কঁঠাল গুটি কাৰ কাৰ প্ৰিয় হয় আৰু কঁঠাল গুটিৰ তৰকাৰী খাই কোনে কোনে ভাল পায় কমেণ্ট কৰি জনাবচোন। মোৰ কিন্তু খুবেই প্ৰিয়। এইখিনি অলপ ভাজি ল'লোঁ, বঢ়িয়াকৈ ভজা হৈ গ'ল, গতিকে এতিয়া কেৰাহীৰ পৰা বাতি এটাত নমাই থৈ দিম। তেলৰ পৰিমাণটো যিহেতু কমি গৈছে, সেইকাৰণে মই আৰু অলপ তেল দি দিছোঁ। এতিয়া ফুৰণৰ বাবে ইয়াত মই অলপ পাঁচফোৰণ, তেজপাত আৰু শুকান জলকীয়া দি দিছোঁ। তাৰপিছত অলপ হালধি গুড়িও দি দিলোঁ। পাঁচফোৰণ নাথাকিলে পাঁচফোৰণৰ সলনি আপুনি গোটা জিৰা দিব পাৰে। এইখিনি অলপ ভজা হৈ গ'ল, এতিয়া আমি ৰেডি কৰি লোৱা মছলা পেষ্টখিনি দি দিম। এই মছলা পেষ্টখিনি এতিয়া ভালকৈ ভাজি ল'ম। ভালকৈ ভাজি নল'লে কেঁচা হৈ থাকিব পাৰে আৰু কেঁচা গোন্ধাব পাৰে, গতিকে ভালকৈ এইখিনি ভাজি ল'ব। মছলাখিনি আমাৰ ভাজি লোৱা হৈ গ'ল, এতিয়া ইয়াত মই অলপ গুড়ি মছলা দি দিম। গুড়ি মছলাৰ বাবে মই দিছোঁ অলপ ধনিয়া গুড়ি, অলপ জিৰা গুড়ি, অলপ ৰঙা জলকীয়া গুড়ি আৰু লগতে অলপ হালধি গুড়িও দি দিছোঁ। হালধি গুড়ি আগতো অলপ দিছিলোঁ, সেইকাৰণে এতিয়া অলপ কমকৈ দিছোঁ। এইখিনিও অলপ ভাজি লৈছোঁ 1-2 মিনিটমান সময়। গুড়ি মছলাখিনি আপোনালোকে পচন্দমতে বা সোৱাদ অনুসৰি দিব পাৰে আৰু নিৰামিষ আহাৰৰ লগত খাব বিচাৰিলে আপুনি তৰকাৰীত পিঁয়াজ আৰু নহৰু নিদিয়াকৈও বনাব পাৰে। মছলাখিনি আমাৰ ভাজি লোৱা হৈ গ'ল। তাৰপিছত এতিয়া আমি আগতীয়াকৈ সিজাই লৈ ভাজি লোৱা আলু আৰু কঁঠাল গুটিখিনি ইয়াত দি দিম।
আৰু এইখিনি ভালকৈ এতিয়া মিহলি কৰি ল'ম। তাৰ পিছত এতিয়া পানী দিবলৈ সময় হৈছে, গতিকে মই এগিলাচ পানী লৈছোঁ আৰু পানীখিনি ইয়াত দি দিম। পানীৰ পৰিমাণটো আপোনালোকে প্ৰয়োজন অনুসৰি দিব পাৰে, যিমানখিনি জোল কৰিব বিচাৰে সেই হিচাপত দি দিব। তৰকাৰীখন মই অলপ থুপথুপীয়া কৰিম, বেছি জোল নকৰোঁ। আৰু যিহেতু আমি আগতে আলু আৰু কঁঠালগুটিখিনি সিজাই লৈছোঁ, গতিকে বহু বেছি সময় সিজাবও নালাগিব। ইয়াত মই আৰু এগিলাচ পানী দি দিছোঁ, টোটেল 2 গিলাচ পানী দিলোঁ আৰু এচামুচ নিমখ দিছোঁ। আগতে এচামুচ নিমখ দিছিলোঁ, এতিয়া আৰু এচামুচ দিছোঁ। সোৱাদ অনুসৰি নিমখৰ পৰিমাণটো দি দিব। এইখিনি ভালকৈ এবাৰ লৰাই দিছোঁ, তাৰপিছত ঢাকনি লগাই হাই ফ্লেমত দি উতল আহিবলৈ দিম। 10 মিনিট সময় হৈ গ'ল, এইখিনি বঢ়িয়াকৈ উতল আহি গৈছে। আৰু শেষত ইয়াত এতিয়া মই অলপ গৰম মছলা গুড়ি আৰু অলপ জালুক গুড়ি দি দিম। এই ধৰণে যদি ইমানখিনি জোল ৰাখিব বিচাৰে, তেতিয়াহ'লে গেছৰ জুইটো ইমানতেই অফ কৰি দিব পাৰে। কিন্তু মই পানীখিনি আৰু অলপ কমিব দিম, গতিকে আৰু 2-3 মিনিটমান সময় এইখিনি উতলিবলৈ দিম। আলুখিনিও বঢ়িয়াকৈ সিজি গৈছে, কঁঠালগুটিও সিজি গৈছে আৰু আমাৰ তৰকাৰীও প্ৰায় ৰেডি হৈ গৈছে। এইখিনি আৰু অলপ থুপথুপীয়া হ'লে মই গেছৰ জুইটো অফ কৰি দিম আৰু তৰকাৰীখন 10-15 মিনিটমান সময় ঢাকি থৈ দিম। এয়া চাওক, 15 মিনিটমান সময় হৈ গ'ল আৰু আমাৰ টেষ্টি কঁঠালগুটিৰ তৰকাৰী পৰিৱেশন কৰিবলৈ ৰেডি হৈ গ'ল। পানীখিনি বহুখিনি শুকাইছে আৰু তৰকাৰীখন বহুত ঘন হৈছে, থুপথুপীয়া হৈছে। এই ধৰণে খাই খুবেই ভাল লাগে। ভাতৰ লগত, ৰুটি, পুৰি, পৰঠা আদিৰ লগত খাই খুবেই ভাল লাগে। গতিকে মই চাৰ্ভ কৰিবলৈ বাতি এটাত নমাই লৈছোঁ। এই ধৰণে আপুনিও কঁঠালগুটিৰ তৰকাৰী খাওক আৰু এনজয় কৰক। কেনেকুৱা পালে আজিৰ এই ৰেচিপিটো? আশা কৰিছোঁ ভাল পালে। এই ধৰণে আপোনালোকেও নিশ্চয় এবাৰ ট্ৰাই কৰি চাব। কেনেকুৱা পায় মোক জনাবলৈ নাপাহৰিব। আৰু নতুন বিভিন্ন ধৰণৰ ৰেচিপিজ আহি আছে, গতিকে এই ক্ৰিয়েশ্যন চাই থাকিব, বনাই থাকিব আৰু খাই থাকিব। আন এটি নতুন ৰেচিপি ভিডিঅ'লৈ সোনকালে পুনৰ লগ পাম। তেতিয়ালৈকে সুস্থ থাকক, সুখত থাকক, হাঁহি থাকক। বাই বাই।